সিটু বৰুৱাই শিৱসাগৰত চান্দা সংস্কৃতিটোক গঢ় দিছিলে। বাপেকৰ সোঁৱৰণিত যিখন ক্ৰিকেট খেল পাতে, সেই ক্ৰিকেট খেলখন পাতিবৰ বাবেও তেওঁ কিন্তু শিৱসাগৰ জিলাৰ পৰা প্ৰত্যেকটো তেল ডিপুৰ পৰা তেওঁ ডিজেল সংগ্ৰহ কৰে, প্ৰত্যেকটো তেল ডিপুৰ পৰা তেওঁ পেট্ৰল সংগ্ৰহ কৰে, প্ৰত্যেকজন ব্যৱসায়ীক তেওঁ দাবী ধমকি দি পইচা সংগ্ৰহ কৰে। ইয়াৰ স্পষ্ট প্ৰমাণ আছে। এই মুহূৰ্তত আপোনালোকে ইয়াৰ পৰা যদি এটা ফোন কৰে, এই মুহূৰ্তত আপোনালোকে গম পাব। আজি আপোনালোকৰ আগত এই সংবাদমেলখন সম্বোধন কৰাৰ প্ৰধান কাৰণটোৱে হৈছে, আপোনালোকে ইতিমধ্যে জ্ঞাত যোৱা শুক্ৰবাৰে বীৰ লাচিত সেনাৰ পৰা খেদা খোৱা এজন নেতা, বীৰ লাচিত সেনাৰ নামত ভণ্ডামী কৰা এজন নেতা, বীৰ লাচিত সেনাৰ নাম লৈ দুৰ্নীতি কৰা এজন নেতা, স্বঘোষিত এজন নেতা, ফেচবুকত সংগ্ৰাম কৰা এজন নেতা সিটু বৰুৱাৰ যিখিনি বদনাম গাইছিলে বীৰ লাচিত সেনাৰ বিষয়ে, তাৰ বাবে এই সংবাদমেলখন আয়োজন কৰা হৈছে। সিটু বৰুৱাই শিৱসাগৰত চান্দা সংস্কৃতিটোক গঢ় দিছিলে। বাপেকৰ সোঁৱৰণিত যিখন ক্ৰিকেট খেল পাতে, সেই ক্ৰিকেট খেলখন পাতিবৰ বাবেও তেওঁ কিন্তু শিৱসাগৰ জিলাৰ পৰা প্ৰত্যেকটো তেল ডিপুৰ পৰা তেওঁ ডিজেল সংগ্ৰহ কৰে, প্ৰত্যেকটো তেল ডিপুৰ পৰা তেওঁ পেট্ৰল সংগ্ৰহ কৰে, প্ৰত্যেকজন ব্যৱসায়ীক তেওঁ দাবী ধমকি দি পইচা সংগ্ৰহ কৰে। ইয়াৰ স্পষ্ট প্ৰমাণ আছে। এই মুহূৰ্তত আপোনালোকে ইয়াৰ পৰা যদি এটা ফোন কৰে, এই মুহূৰ্তত আপোনালোকে গম পাব কোনটো সঁচা কোনটো মিছা, তাক আপোনালোকে প্ৰমাণ হিচাপে পাব। সিটু বৰুৱাই আৰু লগতে কৈছে যে তেখেতে অখিল গগৈৰ লগত যোগাযোগ কৰাৰ বাবে, অখিল গগৈ জেলৰ পৰা ওলোৱাৰ বাবে, ওলোৱাৰ পাছত তেওঁ গৈ অখিল গগৈক সমৰ্থন জনোৱাৰ বাবে বীৰ লাচিত সেনাই তেওঁক এখৰীয়া কৰিছে, একাষৰীয়া কৰিব বিচাৰিছে। কিন্তু ই এটা গোকাত মিছা কথা কৈছে সিটু বৰুৱাই। সেই সিটু বৰুৱাই যেতিয়া অখিল গগৈ ইলেকশ্যনৰ বাবে নমিনেশ্যন দিছিলে, তাৰ পাছত কিন্তু সিটু বৰুৱাই এটা কাম কৰিছিলে, নামঘৰত গৈ, পবিত্ৰ নামঘৰত গৈ আমাৰ ধৰ্মৰ পবিত্ৰ ভাগৱতৰ শপত খাই সিটু বৰুৱাই কৈছিলে যে অখিল গগৈক হৰুৱাব লাগে এই নিৰ্বাচনত। সেই সিটু বৰুৱাই আজি যেতিয়া জিকি আহিলে অখিল গগৈ, তেওঁ অখিল গগৈৰ কাষলৈ ঢাপলি মেলিছে। যে দাম্পাৰৰ কথাটো মই আপোনালোকক ক'ব বিচাৰিছিলোঁ, যিটো বিষয়ে সিটু বৰুৱাই স্পষ্টভাৱে কৈছিলে যে হাজাৰ হাজাৰ অসমীয়া খিলঞ্জীয়া যুৱকে দাম্পাৰ কিনিবৰ বাবে পইচা দিছিলে বীৰ লাচিত সেনাক, আৰু বীৰ লাচিত সেনাই সেই পইচাবিলাক আত্মসাত কৰিছিলে। এতিয়া আপোনালোকে প্ৰথম কথাটো আপোনালোকে খুব মন দি শুনিব আৰু কথাটো আপোনালোকে বিশ্লেষণ কৰি চাব অসমৰ সমগ্ৰ জনসাধাৰণে। সিটু বৰুৱাই যিটো সময়ত তৌফিক আলমক পইচা দিছিলে দাম্পাৰৰ বাবে, যিটো সময়ত এখন দাম্পাৰ ল'বৰ বাবে সিটু বৰুৱা গৈ তৌফিক আলমৰ ঘৰৰ দুৱাৰ মুখত ৰাতিপুৱাৰ পৰা গধূলিলৈকে বুন্দা পৰ্দি বহি আছিলে, সেইটো সময়ত তেখেতে এজনমান বীৰ লাচিত সেনাৰ সৈনিকক জনাইছিলেনে, বা তেওঁ বীৰ লাচিত সেনাক তেওঁ সাংগঠনিক মৰ্যাদাৰে, সাংগঠনিক নীতি নিয়মেৰে তেওঁ কিবা জনাইছিলে নেকি? কোনো কাৰণতে তেখেতে জনোৱা নাছিলে। সিটু বৰুৱা সহায় কৰিছিলে বীৰ লাচিত সেনাৰ মুখ্য সচিব ৰণটোপানী ফুকনকে আদি কৰি প্ৰত্যেকজন বীৰ লাচিত সেনাৰ সৈনিকে সিটু বৰুৱা সহায়হে কৰিছিলে তেওঁ দিয়া পইচাকেইটা উলিয়াই দিবৰ বাবে। আৰু সেই পইচা ইতিমধ্যে সিটু বৰুৱাই উভতাই যে পাইছে, সেই উভতাই পোৱাৰ মূলতে তাত প্ৰধান কাৰণ হৈছে বীৰ লাচিত সেনা। আপোনালোকৰ আৰু এটা কথা কওঁ, এতিয়া সদ্যহতে যিকেইজন ল'ৰাই বীৰ লাচিত সেনাৰ লগত যোগাযোগ কৰিছিলে যে দাম্পাৰৰ বাবে পইচা দিছিলোঁ, পইচা পোৱা নাই, য'ত মধ্যস্থতা কৰিবৰ বাবে আপোনালোকে কৈছে ন, বীৰ লাচিত সেনা নিশ্চয় সোমাই পৰিছে, কিন্তু সেই যুৱকসকলৰ পইচা ঘূৰাই দিয়াত কিন্তু সমৰ্থ হৈছে। 100% নহ'লে 98% ইতিমধ্যে সমৰ্থ হৈছে।